আমি খুবই মর্মাহত এই ঘটনাটোৰ কারণে তাই বিজে ছাই স্কুলত হেৰি পঢ়িছিলে পঢ়ি পেলাই হায়াৰ ছেকেণ্ডেৰী চিপাজাৰ হায়াৰ ছেকেণ্ডেৰী চেণ্টাৰ আছিলে পৰীক্ষা দিব গৈ ঠিক পৰীক্ষা হলত বহাৰ লগে লগেই মানে তেওঁ তাই অত্যন্ত মূৰৰ বিষ অনুভৱ কৰি ঢুলি পৰে আৰু সেই মুহূৰ্ততে মূৰ্চা যায় ততাতৈয়াকৈ চিপাজাৰ যিখন আমাৰ হস্পিটেল আছে তাতলৈকে আনে ডক্টৰে চোৱা চিতা কৰি ইমিডিয়েট গুৱাহাটীলৈ স্থানান্তৰিত কৰে আৰু জি এম চি এইচলৈ প্ৰেৰণ কৰে কিন্তু বাহেটা চাৰিআলি পোৱাৰ পিছতেই মানে অৱস্থাটো অলপ শোচনীয় হোৱাৰ কাৰণে লগে লগে আমাৰ নয়া নয়া বিদ্যালয়ত এই তেখেতক লৈ যায় লৈ যোৱাৰ পিছত তাতে অকণমান ট্ৰিটমেণ্ট কৰাৰ পিছত আকৌ জি এম চি এছলৈ আবেলি সময়ত হস্তান্তৰ কৰে কিন্তু ডক্টৰে কোৱা মতে ইণ্টাৰ্নেল হিমৰেজি হৈছে তেওঁৰ ব্ৰেইনত অত্যাধিক হৈছে হোৱাৰ কাৰণে হয়তো আজিৰ এই অৱস্থাটো হ'ল আমি খুবেই দুখিত তাইক বৰ অমায়িক ছোৱালী আছিলে মেধাবী ছোৱালী আছিলে ক'বলৈ ভাষা নাই তাৰমানে আমাৰ চকু পানী ওলাইছে